নমস্কাৰ বন্ধুসকল আজি আপোনালোকলৈ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পৰীক্ষাৰ বাবে গণিতৰ দুটা প্ৰশ্ন আলোচনা কৰিবলৈ লৈ আহিছোঁ প্ৰথমে আমি চাওঁ আহক এক নম্বৰ প্ৰশ্নটো এক নম্বৰ প্ৰশ্নটো দিয়া আছে যদি এ ইজ টু বি ইজ টু চি ইজ টু ডি ইকুৱেল টু ৰুট অফ হাৰ ফ'ৰ ইজ টু ৰুট অফ হাৰ থ্ৰী ইজ টু ৰুট অফ হাৰ টু ইজ টু ৰুট অফ হাৰ ওৱান হয় তেন্তে আমি এই ৰাখিটোৰ মানটো উলিয়াব লাগে এই ৰাখিৰ মানটো উলিয়াবৰ কাৰণে আমি ইয়াতে এ বি চি মানকেইটা বহুৱাই দিম একেবাৰে উজোকে আমি এই কামটো কৰিব পাৰোঁ ইয়াতে প্ৰথমেই চাওঁ অনুপাতৰ প্ৰথম অংশত এ আৰু সমানচিনৰ সোঁফালে এ ঠাইত দিয়া আছে ৰুট অভাৰ ফ'ৰ গতিকে য'ত এ আছে আমি তাতে ৰুট অভাৰ ফ'ৰ লিখিম বি ঠাইত দিয়া আছে ৰুট অভাৰ থ্ৰী গতিকে যিমানবোৰ বি আছে তাৰ ঠাইত আমি ৰুট অফাৰ থ্ৰী বহাম তেতিয়াহ'লে চি ঠাইত বহাব লাগিব ৰুট অভাৰ টু আৰু ডি ঠাইত বহাম ৰুট অভাৰ ওৱান তেতিয়াহ'লে এই মানকেইটা যদি বহাই দিওঁ তেতিয়াহ'লে আমাক যিটো ৰাখিৰ মান উলিয়াব লাগে সেই ৰাখিৰ মানটো কি হয় আমি এবাৰ কৰি চাওঁ তেতিয়াহ'লে প্ৰথম মাইনাছ ইন আছে তাৰপিছত আছে ৰুট অভাৰ এ স্কোৱাৰ ৰুট অভাৰ এ মানটো আমি যিহেতু ৰুট অভাৰ ফ'ৰ বঢ়াব গৈ আছোঁ আৰু ৰুট অভাৰ ফ'ৰ যেতিয়া স্কোৱাৰ কৰা হয় তেতিয়া হয় মাইনাছ তেতিয়া কি হ'ব চাওক মাইনাছ ইনটো আমাৰ নিয়মটো মতে আছে প্ৰশ্নটোত আছে কাৰণে মাইনাছ চিন দিলোঁ আৰু ৰুট অভাৰ ফ'ৰটো যেতিয়া স্কোৱাৰ কৰা হয় ৰুট অভাৰ থকা বা ফ'ৰ বা থ্ৰী যেতিয়া ৰুটভাৰ থকা সংখ্যা এটা স্কোৱাৰ কৰোঁ তেতিয়া ৰুটভাৰটো আঁতৰি যায় এইটো কথা মনত ৰাখি ল'ব লাগিব যে যিমানবোৰ ৰুটাৰ লগা সংখ্যা স্কোৱাৰ কৰা হয় তেতিয়া ৰুটভাৰটো আঁতৰি যায় মাত্ৰ সংখ্যাটো থাকি যায় গতিকে ৰুট অভাৰ ফ'ৰটো স্কোৱাৰ কৰাৰ লগে লগে আমি পালোঁ ফ'ৰ আৰু আগত বিয়ুকচিন থকাৰ কাৰণে বিয়ুকচিন দিলোঁ তলতো পাতি যাওঁ তলত এ স্কোৱাৰ আছে গতিকে এ লিখিলোঁ ওপৰত জোকচিন আছে জোকচিন দিম তলত বিয়ুকচিন আছে বিয়ুকচিন ৰাখিলোঁ বি স্কোৱাৰ ওপৰতো বি স্কাৰ তলতো বি স্কোৱাৰ বি মানে হৈছে ৰুট অভাৰ থ্ৰী ৰুট অভাৰ থ্ৰীটো স্কোৱাৰ কৰিলে হ'ব ওপৰত হ'ব থ্ৰী তলতো হ'ব থ্ৰী এতিয়া চি স্কোৱাৰ আগত ওপৰ আৰু তলৰ দুয়োটাতে আমাৰ জোকচিন আছে জোকচিন দিলোঁ চি ঠাইত আছে ৰুট অফাৰ টু ৰুট অফাৰ টু স্কোৱাৰ কৰিলে হ'ব টু গতিকে ওপৰতো টু দিলোঁ টু তলতো টু দিলোঁ তাৰপিছত আছে প্লাছ ডি স্কোৱাৰ ডি ভেলুটো হৈছে ৰুট অভাৰ ওৱান ৰুট অভাৰ ওৱান টু স্কোৱাৰ কৰিলে হ'ব ওৱান আৰু তলত আছে মাইনাছ ডি স্কোৱাৰ গতিকে মাইনাছ চিন দিলোঁ ৰুট অভাৰ ডি ডি স্কোৱাৰ মানে ৰুট অভাৰ ওৱানৰ স্কোৱাৰ কৰিলে হ'ব ওৱান এতিয়া আমি ইয়াতে যোগ বিষবোৰ কৰি দিওঁ ইয়াতে ওপৰত হ'ব মাইনাছ ফ'ৰ প্লাছ থ্ৰী লগ লগালে হ'ব মাইনাছ ওৱান মাইনাছ ওৱান প্লাছ টু লগ লগালে হ'ব ওৱান আৰু ওৱান প্লাছ ওৱান তেতিয়া হ'ব টু আকৌ আমি এনেকৈ কৰিব পাৰোঁ দুই একে তিনি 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 ছয় ছয়ৰ পৰা চাৰি গ'লে থাকিব দুই তলত আমি যদি চাওঁ যোগ থকাকেইটা লগাম চাৰি আৰু দুই লগ লগালে হ'ব ছয় বিয়োগত আছে মাইনাছ থ্ৰী আৰু মাইনাছ ওৱান লগ লগালে হ'ব যোগত থকাকেইটা লগালে ছয় বিয়োগত থকাকেইটা লগালে হ'ব চাৰি ছয় চাৰি গ'ল থাকিব দুই গতিকে তলত আহিলে দুই দুইয়ে দুই কটাকটি কৰিব পাৰি তেতিয়াহ'লে ইয়াৰ উত্তৰটো হ'ব ওৱান গতিকে অপশ্যন নম্বৰ এটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ এইবাৰ আমি চাম দুই নম্বৰ অংকটো ইয়াতে আমাক চাৰিখন গাড়ীৰ কথা কৈছে চাৰিখন গাড়ীৰ বেগ কমে টু ইউ থ্ৰী ইউ ফ'ৰ ইউ আৰু এক্স ইউ চাৰিখন গাড়ী আৰু চাৰিখন গাড়ীৰ স্পীডকেইটা বেলেগ বেলেগ হয় চাৰিখন গাড়ীকে সমান দূৰত্ব অতিক্ৰম কৰিবলৈ প্ৰয়োজন হোৱা সময় এক্স টি ফ'ৰ টি থ্ৰী টি আৰু টু টি য'ত এক্স ইউ টি বাস্তৱ সংখ্যা তেন্তে এক্সৰ মানটো কি হয় আমাক সুধিছে ইয়াতে আমি গম পালোঁ আমাক চাৰিখন গাড়ী দিয়া আছে এখন দুখন তিনিখন চাৰিখন চাৰিখন গাড়ী দিয়া আছে আৰু চাৰিখন গাড়ীৰ স্পীডটো বেলেগ বেলেগ প্ৰথম গাড়ীখনৰ স্পীডটো হৈছে টু ইউ দুই নম্বৰ গাড়ীখনৰ স্পীডটো হৈছে থ্ৰী ইউ তাৰ পিছৰ গাড়ীখন হৈছে ফ'ৰ ইউ আৰু শেষৰখন হৈছে এক্স ইউ এতিয়া এই তিনিখন গাড়ীকে যাত্ৰা কৰিবলৈ দিয়া হ'ল বা যাবলৈ দিয়া হ'ল আৰু আটাইকেইখন গাড়ীয়ে একে দূৰত্ব সমান দূৰত্ব সমান দূৰত্ব যাবলৈ প্ৰথম গাড়ীখনক লাগে এক্স টি গতিকে আমি এটা এটা কাম কৰিম কিমান দূৰ হ'ল সেইটো আমি উলিয়াম দূৰত্ব গাড়ী এখনে অতিক্ৰম কৰা দূৰত্বটো ওলাবৰ কাৰণে আমি টাইম ইন টু স্পীড পূৰণ কৰিব লাগিব আমি তাৰ বেগৰ সৈতে সময়টো পূৰণ কৰিব লাগিব যদি পূৰণ কৰোঁ প্ৰথম গাড়ীখনে অতিক্ৰম কৰা দূৰত্বটো হ'ব টু ইউ ইন টু এক্স টি ঠিক একেধৰণে দুই নম্বৰ গাড়ীখনে অতিক্ৰম কৰা দূৰত্বটো হ'ব থ্ৰী ইউ ইন টু ফ'ৰটি থ্ৰী ইউ ইন টু ফ'ৰটি তাৰপিছৰ গাড়ীখনৰ কাৰণে হ'ব ফ'ৰ ইউ ইন টু থ্ৰী টি ফ'ৰ ইউ ইন টু থ্ৰী টি একেবাৰে শেষৰ গাড়ীখনৰ কাৰণে হ'ব এক্স ইউ ইন টু টু টি এক্স ইউ ইন্ন টু টু টি এটা চোৱা গোটেইকেইটা দূৰত্ব যিহেতু সমান বুলি কৈছে গতিকে ইহঁতৰ মাজত আমি এটা সমান চিল দিব পাৰোঁ আটাইকেইটা সমান এতিয়া ইয়াৰ পৰা আমি যিকোনো দুটা ৰাখি সমান বুলি লিখিব পাৰোঁ তাৰ কাৰণে প্ৰথমে আমি এইটো ল'লোঁ আৰু এই দুটা এই দুটা আমি সমান কৰি দিওঁ এই দুটা যদি সমান কৰি দিয়া হয় পূৰণ কৰিলে আমি পাম টু ইউ এক্স আৰু টি পূৰণ কৰিলে হ'ব টু ইউ এক্স টি আৰু তলত থকাকেইটা যদি পূৰণ কৰোঁ তিনি চাৰিগুণ হ'ব বাৰ টুৱেল্ভ ইউ টি আৰু যিহেতু দূৰত্বটো সমান সমান দূৰত্ব অতিক্ৰম কৰে গতিকে দুইটা সমান কৰি দিম তেতিয়াহ'লে হ'ব টু ইউ এক্স টি ইজিকুৱেল টু টুৱেল্ভ ইউ টি এতিয়া দুইফালে কি মিল আছে আমি সেইকেইটা কাটি দিম দুইফালে মিল থকাটো হৈছে ইউ ইউ কাটি দিম তাৰপিছত টি আছে টি কাটি দিম তেতিয়াহ'লে টি আৰু ইউটো যদি কাটি দিয়া হয় তেতিয়াহ'লে আমি বাওঁফালে পালোঁ টুৱাইচ এক্স ইকুৱেল টু টুৱেল্ভ এতিয়া এক্সৰ মানটো উলিয়াব যিহেতু আমি লাগে এক্সৰ মানটো উলিয়াবৰ কাৰণে দুইটো লৈ যাম সোঁফাললৈ দুই তললৈ আহিব ওপৰত থাকিব বাৰ আৰু দুইয়ে বাৰক যায় ছবাৰ গতিকে এক্সৰ মানটো হ'ব ছিক্স অপশ্যন নম্বৰ বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ বন্ধুসকল আজিৰ অংক দুটা ইয়াতে সামৰিছোঁ নতুন এটি পাঠ ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম বুলি আশা কৰিলোঁ নমস্কাৰ